Ishan Uday Scholarshipৰ পইচা কেতিয়া দিব? Ishan Uday Scholarshipৰ মেৰিট লিষ্ট কেতিয়া মাৰিব? Ishan Uday Scholarshipৰ কাট অফ কিমান যাব? নমস্কাৰ, মই উমৰজিত, আপোনালোকে চাই আছে দ্য টপ কাৰিকুলাৰ অফ আছাম ইউটিউব চেনেল। যিসকল ছাত্ৰ-ছাত্ৰীয়ে 2025-26 বৰ্ষত Ishan Uday Scholarship আবেদন কৰিছিলে, সেইসকল ছাত্ৰ-ছাত্ৰীৰ মনত এটা কুৱেশ্যন আছে যেন Ishan Uday পইচা কেতিয়া দিব, মেৰিট লিষ্ট কেতিয়া মাৰিব, কিমান পাৰ্চেণ্টেজ হ'লে, কিমান কাট অফ হলে Ishan Uday স্কলাৰশ্বিপটো পোৱা চান্স আছে। সকলোৱে চাগে গম পায় Ishan Uday স্কলাৰশ্বিপৰ পইচা 4 বছৰৰ বাবে দিয়ে। প্ৰতি বছৰে পাৰ ইয়াৰ 80,000 টকাকে 4 বছৰৰ বাবে পইচা তোমালোকে লাভ কৰিবা যদি মেৰিট লিষ্টত তোমালোকৰ নাম আহে। সকলোখিনি কথা তোমালোকে এইটো ভিডিঅ'ত জানিবা, সেইবাবে তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থবা। Ishan Uday সম্পৰ্কে NSP স্কলাৰশ্বিপৰ সম্পৰ্কে ভিডিঅ' এইটো চেনেলত পাই থাকিবা, যিহেতু কেনেকৈ আবেদন কৰা হয় ইয়াৰ সম্পৰ্কে মই ইউটিউবত ভিডিঅ' দিছিলোঁ, তোমালোকে নিশ্চয় সেইবিলাক চাগে চাইছা। এতিয়া মেইন কথাটো হৈছে Ishan Uday স্কলাৰশ্বিপৰ পইচা কেতিয়া দিব বা মেৰিট লিষ্ট কেতিয়া আহিব। শুনা, আমি যদি চাবলৈ যাওঁ 2024-25 বৰ্ষত Ishan Uday স্কলাৰশ্বিপৰ পইচা কেতিয়া দিছিলে, পইচা পোৱাৰ আগতে প্ৰথমতে মেৰিট লিষ্ট কেতিয়া মাৰিছিল। এতিয়া যদি আমি চাবলৈ যাওঁ 2024-25 বৰ্ষত Ishan Uday স্কলাৰশ্বিপ আবেদন কৰা ছাত্ৰ-ছাত্ৰীসকলৰ মেৰিট লিষ্ট ছেপ্টেম্বৰৰ 9 তাৰিখে মাৰিছিলে। মই ভিডিঅ' দিছিলোঁ, তোমালোকে চাব পাৰা, চেক কৰিব পাৰা হয়নে নহয়। এই বছৰো আশা কৰা হৈছে যেন ছেপ্টেম্বৰ মাহতে মেৰিট লিষ্ট মাৰিব, নতুবা তাৰ আগতেও মাৰিব পাৰে, আগষ্টৰ মাহতো মাৰিব পাৰে, নতুবা তাৰ পাছতো মাৰিব পাৰে। ঠিক আছে, তাতে কাট অফ কিমান গৈছিলে শুনা। কাট অফ তেতিয়া গৈছিলে 82%, 81, 82, 83 এনেকৈ গৈছিলে। মই যিমান শুনিছোঁ 82। আমি ঘপককৈ ক্লিয়াৰকৈ তোমালোকক কৈ দিব নোৱাৰোঁ যেন 82 হ'ব। সেইটো কেনেকৈ নিৰ্ভৰ কৰিব শুনা। তেওঁলোকে যেতিয়া 2024-25 বৰ্ষত যিটো মেৰিট লিষ্ট মাৰিছিলে তাতে কোনো ধৰণৰ পাৰ্চেণ্টেজটো তেওঁলোকে মেনশ্যন কৰা নাছিলে। তেওঁলোকে ষ্ট্ৰীমটো দিছিলে আৰু ষ্টুডেণ্টবিলাকৰ নামবিলাক দি এখন মেৰিট লিষ্ট তেনেকৈ প্ৰস্তুত কৰিছিলে। তেওঁলোকে দুখন দিছিলে, এখন হৈছে ছায়েন্সৰ, এখন আৰ্টছৰ, আৰু তেনেকৈ আছিলে কমাৰ্চখিনিও আছিলে। তাত কোনো পাৰ্চেণ্টেজটো মেনশ্যন নাথাকে বাবে আমি ক'ব নোৱাৰিম যেন কিমান কাট অফটো গৈছে। ষ্টুডেণ্টবিলাকে নিজে কৈছে 82, 81, 80 নাই পোৱা, 82। তেতিয়া এপ্লাই কৰা কেণ্ডিডেট বহুত বেছি আছিলে, সেইবাবে কাট অফটো বহুত হাই গ'ল। যদি এইবাৰ 2025-26 বৰ্ষত এপ্লাই কৰা কেণ্ডিডেট যদি কম হয় তেন্তে কাট অফটো 80 তললৈ গুচি আহিব বা 80 ঘৰলৈ গুচি আহিব পাৰে। বহুতে আবেদন কৰিছে 75, 70, 71, 72% আবেদন কৰিছে, আৰু বহুতে সুধি আছে দাদা আমি পাম নে নাপাম। শুনা, তোমালোকে পাবা বা নোপোৱা আমি ডাইৰেক্ট কৈ দিব নোৱাৰোঁ। এই বস্তুটো এপ্লাই কৰা কেণ্ডিডেট কিমান তাৰ ওপৰত নিৰ্ভৰ কৰে, কাট অফ কিমান যায়। কিন্তু তোমালোকক ক'ব পাৰোঁ যেন যিসকলৰ পাৰ্চেণ্টেজ 82, 80 ঘৰ ওপৰত আছে তেওঁলোকে পোৱাৰ চান্সটো বাঢ়ি যায়, 90% চান্স বাঢ়ি যায়। যদি এইবাৰ যোৱা বছৰতকৈ এপ্লাই কৰা কেণ্ডিডেটৰ সংখ্যা যদি বাঢ়ি যায় তেতিয়া কাট অফটো 83, 85 এনেকৈ গুচি যাব। বহুতে সুধিব পাৰে দাদা ইয়াতে কাষ্ট লৈ আছে নেকি, কাষ্ট ৱাইজ কাট অফ যায় নেকি। তেনেকুৱা কোনো কথা নহয়। তেনেকৈ হ'বলৈ হ'লেতো SC, ST-খিনিয়ে কম পাৰ্চেণ্টেজতে পাব লাগিছিলে। তেনেকুৱা কোনো ধৰণৰ আমি একো ইনফৰ্মেশ্যন গম পোৱা নাই, কিন্তু এইটোৰ পৰাই গম পালোঁ যেন ইয়াতে কোনো ধৰণৰ কাট অফ কাষ্ট বেচিছ নহয়, এইটো পাৰ্চেণ্টেজ মেটাৰ কৰে ইয়াতে। ঠিক আছে, এতিয়া বহুতে সুধিব পাৰে যেন পে'মেণ্টটো কেতিয়া দিব। চোৱা, তোমালোকে যদি 2025-26 বৰ্ষত আবেদন কৰিছিলা, তোমালোকে এক্সপেক্ট কৰা যেন তোমালোকৰ মেৰিট লিষ্ট আগষ্ট মাহত আহিব বুলি তোমালোকে ভাবিব পাৰা। তাতকৈ আগতো আহিব পাৰে, তাতকৈ 1-2 মাহৰ পিছতো আহিব পাৰে। ঠিক আছে, তোমালোকে ভাবি থোৱা মনতে আগষ্ট আগতো আহিব পাৰে, আগষ্টৰ পিছতো আহিব পাৰে। ঠিক আছে, পইচাটো কেতিয়া দিব, যেতিয়া মেৰিট লিষ্টটো ওলায় তাৰ 1-1.5 মাহৰ পিছতে পইচাটো মুকলি কৰে। 80,000 তোমালোকে প্ৰথম ইনষ্টলমেণ্ট পাবা। তাৰ পাছত তোমালোকে নেক্সট ইয়েৰ ৰিনিউৱেল কৰি যাব লাগিব, পে'মেণ্টটো তোমালোকে পাই গৈ থাকিবা। ঠিক আছে, যদি তোমালোকে লেপটপৰ স্ক্ৰীণত চোৱা, যদি তোমালোকে চেক কৰিবলৈ যোৱা তোমালোকৰ ষ্টেটাছটো কি শ্ব' হৈ আছে, ইয়াতে যদি তোমালোকে চেক কৰিবলৈ যোৱা তোমালোকৰ এপ্লিকেশ্যন ষ্টেটাছটো কাৰেণ্ট ষ্টেটাছ লিখা আছে এপ্লিকেশ্যন ফাইনেল ভেৰিফাইড বাই দ্য ষ্টেট বৰ্ড ফ'ৰ্চ নডেল অফিচাৰ। ঠিক তোমালোকৰো তেনেকুৱা হৈ আছে বুলি মই জানো, সকলোৰে চাগে এনেকুৱা হৈছে। কিছুমানৰ চাগে কাৰেণ্ট ষ্টেটাছটো ভেৰিফাই হোৱা নাই, আৰু বহুতৰে কাৰেণ্ট ষ্টেটাছটো ফাইনেল ভেৰিফাই ষ্টেটলৈকে হৈ গৈছে, সেইটো সকলোৱে জানে।
তাৰ পাছত যদি তোমালোকে অলপ বেক কৰা তোমালোকে নিজে চেক কৰি ল'বা তোমালোকে জানাই কেনেকৈ চেক কৰিব লাগে NSP পৰ্টেলত লগইন কৰাৰ পাছতে তোমালোকে OTR পাছৱৰ্ড দি লগইন কৰিবা তাৰপিছত OTP এটা আহিব তোমালোকৰ মোবাইলে লগইন কৰাৰ পাছতে তোমালোকে এপ্লিকেশ্যন ষ্টেটাছ চেক কৰিব পাৰিবা যদি তোমালোকে ভেৰিফিকেশ্যন ডিটেইলছত যোৱা ইয়াতে দেখিবা প্ৰথমটো ভেৰিফাইড বাই স্কুল ইনষ্টিটিউট কলেজ সেইটো ইয়েছ হৈ আছে তাৰপিছত ছেকেণ্ড ষ্টেপ হৈছে ভেৰিফাইড বাই ডিপাৰ্টমেণ্ট নডেল অফিচাৰ সেইটো তোমালোকৰ ইয়েছ হৈ আছে আৰু ফাউণ্ড ডুপ্লিকেট বাই চিষ্টেম সেইটো নো আছে সেইটো নোৱে থাকিব তাৰ পাছত সিলেক্টেড ফৰ স্কলাৰশ্বিপ মেৰিট সেইটো ব্লেংক হৈ আছে যদি তোমালোকে পাই যোৱা তেন্তে সেইটো ইয়েছ আহিব আৰু শেষৰ এটা আছে স্কলাৰশ্বিপ এমাউণ্ট প্ৰচেছ ফ্ৰম NSP টু PFMS সেইটো ইয়েছ হৈ যাব যদি তোমালোকে পইচা পোৱা সেইটো ইয়েছ হৈ যাব ঠিক আছে ইমানখিনি তোমালোকক ধুনীয়াকৈ বুজাই দিলোঁ সেইবাবে তোমালোকে ভিডিঅ'টো এটা লাইক কৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা NSP স্কলাৰশ্বিপ সম্পৰ্কত বহুতখিনি ভিডিঅ' আহিবলৈ বাকী আছে তোমালোককো ইনফৰমেশ্যন মই দি থাকিম কেতিয়া আহিব ঠিক আছে সেইবাবে চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু যাৰ কনফিউজ আছিলে কনফিউজখিনি দূৰ হৈ গ'ল